শাসক বিরোধীৰ মাজত ভিন্ন বাকযুদ্ধই বিশেষভাৱে চৰ্চা লাভ কৰে। এইটো কোনো আচৰিত কথা নহয়। পিছে এইবাৰৰ বিষয়টো অলপ বেলেগ, কাৰণ এইবাৰ বিতৰ্ক হৈছে কাপুৰক লৈ। পিছে কাপুৰে কি জগৰ লগালে, বিজেপি আৰু কংগ্ৰেছক কাপুৰে কি জগৰ লগালে কওঁ শুনক। চৰ্চাত আছে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ কাপুৰ বিতৰ্ক, আৰু কংগ্ৰেছ আৰু বিজেপিৰ মাজত এতিয়া চৰ্চা অব্যাহত আছে এটা বিশেষ টি চাৰ্টক লৈ। আৰু দেশজুৰি কংগ্ৰেছে আৰম্ভ কৰিছে ভাৰত জোৰো যাত্ৰা, আৰু এই যাত্ৰাৰ নেতৃত্ব দিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। শুকুৰবাৰে ভাৰত জোৰো যাত্ৰাৰ সময়ত ৰাহুল গান্ধীয়ে পিন্ধা এটা টি চাৰ্টৰ মূল্য 41,000 টকাতকৈও অধিক বুলি অভিযোগ আনিছে বিৰোধীয়ে। আৰু এই টি চাৰ্টটোকে টাৰ্গেট কৰি ৰাহুল গান্ধীক থকা সৰকা কৰিছে বিজেপিৰ ৰাজনৈতিক মহলে। আৰু টুইটাৰত ৰাহুল গান্ধীৰ ফটোসহ টি চাৰ্টৰ ফটো ব্যৱহাৰ কৰি লিখিছে ভাৰতবাসী চাওক। দৰ্শকসকল, আপোনালোকে চাওক এই বিশেষ ফটোখন। আৰু এনেদৰেই এতিয়া কংগ্ৰেছক সমালোচনা কৰিছে, কিন্তু কংগ্ৰেছো পিছ পৰি ৰোৱা নাই। অতি ক্ষিপ্ৰতাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাপোৰক লৈ বিজেপিক প্ৰত্যুত্তৰ দিছে কংগ্ৰেছে, আৰু কংগ্ৰেছে বিজেপিক প্ৰত্যুত্তৰ দি টুইটত লিখিছে হেৰা ভয় খাইছে নেকি, ভাৰত জোৰো যাত্ৰাত সমবেত হোৱা ভিৰ দেখি বিষয়টোৰ ওপৰত কথা পাতক, নিবনুৱা সমস্যা আৰু মুদ্ৰাস্ফীতিৰ কথা কওক। যদি আমি কাপোৰৰ কথাই আলোচনা কৰিবলগীয়া হয়, তেন্তে মোদীৰ যি 10 লাখ টকীয়া চুট আৰু 1.5 লাখ টকীয়া গিলাচৰ বিষয়েও আলোচনা কৰিব লাগিব। আৰু এতিয়া এনেদৰে সেই টুইটটোৰ পাছতে কংগ্ৰেছ আৰু বিজেপিৰ এতিয়া এনেদৰে বাকযুদ্ধ অব্যাহত আছে। আৰু উল্লেখযোগ্য যে পূৰ্বতেও ৰাহুল গান্ধীক এটা জেকেটক লৈ আক্ৰমণৰ লক্ষ্য কৰি লোৱা হৈছিল। জেকেটটোত আছিল বাৰ্বেৰি 2-in-1 ডাউন পাফাৰ জেকেট, আৰু সেই জেকেটটোক লৈও বিতৰ্ক হৈছিল। আৰু বিজেপিৰ মতে সেই জেকেটটোৰ দাম আছিল 70,000 টকা। মেঘালয়ত নিৰ্বাচনী প্ৰচাৰৰ সময়ত ৰাহুল গান্ধীয়ে পিন্ধা জেকেটটোত বিজেপিয়ে বিশেষভাৱে দৃষ্টি দিছিল। এবাৰ আকৌ ভাৰত জোৰো যাত্ৰাত ৰাহুলে পিন্ধা টি চাৰ্টতে চকু পৰিল বিজেপিৰ। পিছে যি সময়ত ভিন্ন সমস্যাই শাসক বিৰোধীৰ মাজত চৰ্চা লাভ কৰিব লাগিছিল, তাৰ বিপৰীতে কাপোৰৰ বিষয়টোৱে চৰ্চা লাভ কৰাটো দুয়োটা দলৰ বাবে কিমান প্ৰযোজ্য সেয়া জনাসকলে কিন্তু ভালদৰেই জানে। আৰু এতিয়া বিশেষভাৱে এনেদৰে চৰ্চা লাভ কৰিছে ৰাহুল গান্ধীয়ে পিন্ধি থকা এই বিশেষ টি চাৰ্টটোৱে।